নমস্কাৰ সকলকে আসামিজ এডুকেশনাল জ্ঞান ইউটিউব চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো মই অনুপম দাস এচিষ্টেণ্ট টিচাৰ ছ'চিয়েল সায়েন্স আপোনালোকক আজি গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিব লৈছো আৰু আজি খবৰ হৈছে আমাৰ আজি নেশ্যনেল পেনশন সিস্টেম আৰু এই নেশ্যনেল পেনশন সিস্টেম অতৰে ওল্ড পেনশন সিস্টেম বহালৰ খাৰ দাবীত অৰ্থাৎ নতুন পেনশন নীতি বাতিলৰ দাবীত ৰাজ্যজুৰি চৰকাৰী কৰ্মচাৰীসকলৰ সৰ্বাত্মক কৰ্মবিৰতি আৰু ধৰ্ণা সমাদল ৰাষ্ট্ৰীয় পেনশন নীতি অৰ্থাৎ এনপিএছ বাতিল কৰি পুৰণি পেনশন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ দাবীত সোমবাৰে অৰ্থাৎ 22 আগষ্টৰ দিনাখনি চৰকাৰী কৰ্মচাৰীৰ প্ৰতিবাদত উত্তাল হ'ল সমগ্ৰ ৰাজ্য সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাৰ আহ্বানত তথা বিভিন্ন দল সংগঠনৰ সমৰ্থনত আজি ৰাজ্যজুৰি সৰ্বাত্মক কৰ্মবিৰতি পালন কৰে চৰকাৰী কৰ্মচাৰীসকলে ৰাজ্যৰ বিভিন্ন জিলা আৰু মহকুমা সদৰত চৰকাৰী কৰ্মচাৰীসকলে হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ ধৰ্ণা দিয়াৰ লগতে প্ৰতিবাদী সমদল উলিয়াই পৰিস্থিতি উত্তপ্ত কৰি তোলে এনপিএছ বাতিল কৰিবই লাগিব পুৰণি পেনশন ব্যৱস্থা প্ৰৱৰ্তন কৰক আমাৰ দাবী মানিবই লাগিব আদি শ্লোগানেৰে আকাশ পাতাল মুখৰিত কৰি তোলে কৰ্মচাৰীসকলে এনপিএছ ব্যৱস্থাটো চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক অভিশাপ স্বৰূপ হৈ পৰিছে গতিকে এই ব্যৱস্থাটোৱে কৰ্মচাৰীসকলৰ অৱসৰী জীৱনলৈ শ্ৰম হতাশা নমাই আনিব ইতিমধ্যে এনপিএছ ব্যৱস্থাৰ আওতাত যিসকল কৰ্মচাৰী অৱসৰ গ্ৰহণ কৰিছে সেইসকলে পেনশনৰ নামত মাত্ৰ 500 টকাৰ পৰা 2000 টকালৈহে পাইছে আনকি বহু অৱসৰপ্ৰাপ্ত কৰ্মচাৰী পেনশনৰ পৰিমাণ ইয়াতকৈ কম গতিকে এই ব্যৱস্থাটো চৰকাৰে অতি শীঘ্ৰে বাতিল কৰিব লাগে আৰু সকলো কৰ্মচাৰীক পুৰণি পেনশন ব্যৱস্থাৰ আওতালৈ আনিব লাগে কিয়নো পেনশন ব্যৱস্থা হৈছে চৰকাৰী কৰ্মচাৰীৰ বাৰ্ধক্য লাখুটি সংস্থাৰ সভাপতি হাজৰিকাই কয় যে চৰকাৰে এনপিএছ ব্যৱস্থা বাতিল কৰি পুৰণি পেনশন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন নকৰালৈকে ৰাজ্যৰ কৰ্মচাৰীসকলে আন্দোলন অব্যাহত ৰাখিব গতিকে চৰকাৰে অতি শীঘ্ৰে কৰ্মচাৰী এই দাবীৰ প্ৰতি সঁহাৰি নজনালে অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম পষেকত পেনশন প্ৰাপ্তিৰ দাবীত দিছপুৰ চলোৰ শীৰ্ষক কাৰ্যসূচী লোৱা হ'ব উক্ত পদযাত্ৰাত অসমৰ প্ৰায় 1 লাখ চৰকাৰী কৰ্মচাৰী অংশগ্ৰহণ কৰিব বুলি সদৰি কৰে হাজৰিকাই তদুপৰি পুৰণি পেনশন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ দাবীত আন্দোলন কৰি অহা সৰ্বভাৰতীয় কৰ্মচাৰী সন্থা তথা সংঘৰ শতাধিক প্ৰতিনিধিয়ে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে আজি অৰ্থাৎ 22 আগষ্টৰ দিনাখনি সৰ্বাত্মক কৰ্মবিৰতি লৈ পূৰ্ণ সহযোগিতা প্ৰদান কৰে সদৌ অসম কৰ্মচাৰী পৰিষদ সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থা অসম কলেজ শিক্ষক সন্থা সদৌ অসম অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী সন্থা সদৌ অসম মুৰব্বী বিভাগীয় আমোলা সন্থা সদৌ অসম সন্মানিত শিক্ষক মঞ্চ আৰু মঞ্চৰ অংশীদাৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী সদৌ অসম মধ্য ইংৰাজী শিক্ষক সন্থা সদৌ অসম মজলীয়া বিদ্যালয় শিক্ষক সন্থা সদৌ অসম চৰকাৰী বুনিয়াদী শিক্ষক সন্থা নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ সদৌ অসম ষ্টেট পুল শিক্ষক সন্থা অসম হাইস্কুল শিক্ষক সন্থা অসম কনিষ্ঠ মহাবিদ্যালয় শিক্ষক আৰু কৰ্মচাৰী সন্থা সদৌ অসম উচ্চতৰ মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থা ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্মী সন্থা জইণ্ট কাউন্সিল অফ ট্ৰেড ইউনিয়নছ সদৌ অসম বিশ্ববিদ্যালয় কৰ্মী মহাসংঘ অসম কৃষি বিশ্ববিদ্যালয় কৰ্মী সংঘ অসম কৃষি বিশ্ববিদ্যালয় কৰ্মচাৰী সন্থা অসম কৃষি বিশ্ববিদ্যালয় বিত্ত সেৱা সন্থা অসম কৃষি বিশ্ববিদ্যালয় ড্ৰাইভাৰ সন্থা অসম ৰাজ্যিক কৰ্মচাৰী ফেডাৰেশ্যন অসম কৃষি বিশ্ববিদ্যালয় চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সন্থা অসম সচিবালয় সেৱা সন্থা অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থা সদৌ অসম ছেকেণ্ডাৰী স্নাতক শিক্ষক সন্থা সদৌ অসম জনসিঞ্চন চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সন্থা সদৌ অসম চতুৰ্থ শ্ৰেণী চৰকাৰী কৰ্মচাৰী সন্মিলন সদৌ অসম চৰকাৰী জিলা পৰিবহণ কৰ্মচাৰী সন্থা সদৌ অসম বহুমুখী স্বাস্থ্য কৰ্মী পুৰুষ সন্থা সদৌ অসম আমোলা সন্থা অসম ৰাজ্যিক শিক্ষক কৰ্মচাৰী সন্থা 2013 পাদাশীকৃত নৱপাদাশীকৃত প্ৰাথমিক নিম্ন উচ্চ শিক্ষক সন্থা অসম সদৌ অসম শাখা সহকাৰী আৰু উপ অভিযন্তা সেৱা সন্থা সদৌ অসম চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় কৰ্মচাৰী সন্থা সদৌ অসম ন্যায়িক কৰ্মচাৰী সন্থা সদৌ অসম বুনিয়াদী শিক্ষক সন্থা